গৰুখিনিৰ মাজতে বাঘটো সোমাই গ'ল। সোমাই গ'লে আমি এতিয়া কি কৰিম, বাঘ গৰুবিলাক দূৰ ঢাপলি মৰি দিছে। ঢাপলি মৰাৰ পিছত আমাৰ দুজন মানে কৈছে এই বাঘ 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 বুলি চিঞৰি লৈ চিঞৰি পেলাই আমিও আগবাঢ়ি গ'লোঁ। এনেকৈ মাটিত মাৰিছোঁ, মাটিত মাৰোঁতে বাঘটো আকৌ আঁতৰি গ'ল, গৈ জংঘলত সোমাই আছে। আমাৰ দাদা এজন অমূল্য বৰা বুলি কয়, অমূল্য বৰা এজনে ছাতি লৈ গৈছে, ছাতি লৈ যাওঁতে কৈছে বাঘ আছে, গৈ বাঘটো ছাতিটো দেখি কিজনী বাঘটোৱে ভয় খালে হ'বলা, বাঘটো তেওঁ জংঘলৰ পৰা অকণ জাপ মাৰি দিলে। কেইটা বাঘ আছে বুলি জানে এতিয়া বাঘ? আমি এতিয়া সিদিনাখন আমি চাৰিদিন পাঁচদিনমান হ'ল আমি গৰু চৰাই আছিলোঁ। গৰুটো চৰাই থাকোঁতে আমি তিনিটামান চাৰিটামান ল'ৰা এনেকৈ তামোল জিগা বুলি কয়, তামোল জিগাত আমি পনিয়াল খাবলৈ গৈছিলোঁ। পনিয়াল খাবলৈ যাওঁতে তলত দি কেইবাটাও চাউণ্ড দেখিলোঁ, চাউণ্ড দেখি পেলাই দেখিলোঁ এইটো কি বুলি ক'লোঁ। দাদা কেইজন আছিলে, দাদাজনে কৈ থাকোঁতে কৈছে এইটো বাঘেই হ'ব। এনেকৈ তলা তলা আহি গৰু আমি চৰাইছোঁ, চৰাই থাকোঁতে গৰুখিনিৰ মাজতে বাঘটো সোমাই গ'ল। সোমাই পেলাই আমি এতিয়া কি কৰিম, বাঘ গৰুবিলাক দূৰ ঢাপলি মৰি দিছে। ঢাপলি মৰাৰ পিছত আমাৰ দুজন মানে কৈছে এই বাঘ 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 বুলি চিঞৰি লৈ চিঞৰি পেলাই আমিও আগবাঢ়ি গ'লোঁ। এনেকৈ মাটিত মাৰিছোঁ, মাটিত মাৰোঁতে বাঘটো আকৌ আঁতৰি গ'ল, গৈ জংঘলত সোমাই আছে। আমাৰ দাদা এজন অমূল্য বৰা বুলি কয়, অমূল্য বৰা এজনে ছাতি লৈ গৈছে, ছাতি লৈ যাওঁতে কৈছে বাঘ আছে, গৈ বাঘটো ছাতিটো দেখি কিজনী বাঘটোৱে ভয় খালে হ'বলা, বাঘটো তেওঁ জংঘলৰ পৰা অকণ জাপ মাৰি দিলে। আজি কমেও পাঁচ ছটামান গৰু খালে, পাঁচ ছটামান গৰু খালে কমেও বহুত টকাৰে খালে। আৰু আমাৰ গাঁৱৰ ৰাইজৰো অসুখ অকণ হেৰি হ'ল, অনিষ্ট হ'ল। আগে আমি আমাৰ চালনা ৰেঞ্জাৰ ছাৰে হৈছিল, ৰেঞ্জাৰ ছাৰ আহি পেলাই কালি গুটি ঘূৰিলে জংঘলখিনিত, ঘূৰি পেলাই এনেকৈ কেমেৰা লগালে, কেমেৰা লগাই বাঘকেইটা ক'ত মানে পিঞ্জাবিদ্ধ কৰিব পাৰি। আৰু গাঁৱৰ ৰাইজে আহি পেলাই প্ৰত্যক্ষ কৰি কালি ৰেঞ্জাৰ ছাৰে এইখিনি বাঘ ইয়াৰ পৰা ধৰি আঁতৰ কৰি লৈ যাব পঠিয়াম বুলি কৈছে। বাঘটো কিমান ডাঙৰ পঠিয়াব? বাঘটো ইমানটোমান হ'ব, বাৰু অকণ দীঘল আছে, দীঘল মানে কি দেখিলে ভয়ে লাগে। পোৱালি আছে নেকি? পোৱালি নাইকিয়া। এতিয়া আপোনালোকৰ দিন ৰাতি ভয় হৈছে? দিন ৰাতি ভয় আছে। কালি আকৌ হাতী আহিল আমাৰ ঘৰৰ ওচৰতে, আপোনাৰ সোণাৰাম হাজৰিকাৰ ঘৰৰ ওচৰতে